Hello guys, so welcome to our channel. তো আজিৰ টপিকটো হৈছে আপোনাৰ ইনভেনশন এণ্ড ডিস্কভাৰী। তো ইনভেনশন আৰু ডিস্কভাৰীৰ ওপৰত আজি মই 50টা কুৱেশ্যন দিম, লগতে এটা কুৱেশ্যন আপোনালোকৰ কাৰণে থাকিব, যিটোৰ আনসাৰ মোক কমেণ্ট বক্সত জনাব। তো ইনভেনশন এণ্ড ডিস্কভাৰী কুৱেশ্যনছ প্ৰতিটো কম্পিটিটিভ এক্সামতে সোধা যায় আৰু এইটো খুবেই বেছি ইম্পৰ্টেণ্ট হয়। এতিয়া আহিবলগীয়া যিখিনি হেল্থৰ পৰীক্ষা হওক বা আপোনাৰ যিখিনি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত হওক, তাৰ কোৰ্চত আপোনাৰ এই ইনভেনশন এণ্ড ডিস্কভাৰীৰ কুৱেশ্যনছ আছে। তো ভিডিওটো স্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক ইনভেনশন আৰু ডিস্কভাৰী এই দুইটাৰ ডিফাৰেন্সটো বুজাই দিছোঁ। ইনভেনশনটো হৈছে আপোনাৰ যিকোনো বস্তু যিটো একেবাৰে নতুনকৈ আৱিষ্কাৰ কৰা হয়, যেনেকৈ ধৰক পেন আগতে নাছিলে কিন্তু আপোনাৰ নতুনকৈ ইনভেণ্ট কৰিছে, আৱিষ্কাৰ কৰিছে। তাৰপিছতে ডিস্কভাৰী বস্তুটো হৈছে ধৰক যিটো আছিলে আগতে আমাৰ চকুত পৰা নাছিলে, সেইটো পৃথিৱীৰ মাজলৈ মানে আমাক জনোৱাটো, সেইটো আৱিষ্কাৰক ডিস্কভাৰী বুলি কয়। যেনেকৈ ধৰক কলম্বাছে আমেৰিকাখন ডিস্কভাৰ কৰিছিলে, ইনভেণ্ট কৰা নাছিলে, কাৰণ আমেৰিকাখন আগৰ পৰাই আছিলে, কিন্তু কলম্বাছে সেইখন পৃথিৱীৰ মাজলৈ আনি পৃথিৱীক চিনাকি কৰাই দিছিলে। তো সেইকাৰণে সেইটো কলম্বাছে কেতিয়াও আপোনাৰ আমেৰিকাখন আমি কেতিয়াও নকওঁ কলম্বাছ ইনভেণ্টেড আমেৰিকা, আমি ক'ম কলম্বাছ ডিস্কভাৰ্ড আমেৰিকা। তো ইনভেনশ্যন আৰু ডিস্কভাৰী ডিস্কভাৰীৰ ডিফাৰেঞ্চিয়েট আপুনি বুজি পালে হয়। তো আহক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হু ইনভেণ্টেড টেলিস্কোপ। টেলিস্কোপটো কোনে ইনভেণ্ট কৰিছে? তো তাৰ শুদ্ধ উত্তৰ হৈছে হেন্স লিপাৰ্চি। হু ইনভেণ্টেড ডাইনামিট। ডাইনামিটটো কোনে ইনভেণ্ট কৰিছে? তেখেতৰ নাম হৈছে আপোনাৰ এলফাৰ্ড নবেল। হু ইনভেণ্টেড য়াহু। য়াহু যিটো আমি চলাই থাকোঁ ন, য়াহু যিটো আমাৰ হেৰি হয়, সেইটো কোনে আপোনাৰ ইনভেণ্ট কৰিছে? য়াহুটো হয়, সেইটো ইনভেণ্ট কৰিছে আপোনাৰ জেৰি য়াং আৰু ডেভিড ফিলো। নেক্সট কুৱেশ্যন, হু ডিস্কভাৰ্ড থিয়ৰী অফ ৰিলেটিভিটি। থিয়ৰী অফ ৰিলেটিভিটি কোনে ডিস্কভাৰ কৰিছিলে? হয়, তেখেতৰ নাম হৈছে আপোনাৰ এলবাৰ্ট আইনষ্টাইন। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড ইলেক্ট্ৰিচিটি। চাওক, ইয়াতে বহুতে কনফিউজ কৰে, ইলেক্ট্ৰিচিটি আৰু ইলেক্ট্ৰিক বাল্ব দুইটা ডিফাৰেণ্ট হয়। তো আপোনাৰ ইলেক্ট্ৰিক বাল্বটো ইনভেণ্ট কৰিছে আপোনাৰ এলবাৰ্ট থমাছ এলভা এডিসন, কিন্তু ইলেক্ট্ৰিচিটিটো আপোনাৰ ডিস্কভাৰ কৰিছে বেঞ্জামিন ফ্ৰেংকলিন। তো এই বস্তুটোত এই কুৱেশ্যনটোত বহুতে কনফিউজ কৰে, কিছুমানে ইলেক্ট্ৰিচিটিৰ ইনভেণ্টাৰো আপোনাৰ এলভা এডিসনক ভাবি লয়, কিন্তু সেইটো ভুল হয়। একচুৱেলি ইলেক্ট্ৰিচিটিটো ইনভেণ্ট কৰিছে বেঞ্জামিন ফ্ৰেংকলিন আৰু ইলেক্ট্ৰিক বাল্বটো ইনভেণ্ট কৰিছে আপোনাৰ থমাছ এলভা এডিসন। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড ইণ্টাৰনেট। আজিৰ আমাৰ যিখিনি ইম্পৰ্টেণ্ট হয়, যাৰ অবিহনে আমি থাকিবই নোৱাৰোঁ, ইণ্টাৰনেট হয়নে? তো সেই ইণ্টাৰনেটটো কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে আপোনাৰ ভিণ্ট চাৰ্ফ। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড পলিঅ' ভেকচিন। তো পলিঅ' ভেকচিন কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে আপোনাৰ জনাছ এডৱাৰ্ড শ্বক। অ'কে, হু ইনভেণ্টেড স্মল পক্স ভেকচিন। স্মল পক্স যিটো সৰু আই বুলি কয় ন, সেই সৰু আই ভেকচিনটো কোনে ইনভেণ্ট কৰিছিলে? তো তেখেতৰ নাম হৈছে আপোনাৰ এডৱাৰ্ড জেনাৰ। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড ইনচুলিন। ইনচুলিন হয়তো সকলোৱে গম পায়, বা যিসকলে নাজানে তেখেতসকলক কৈ দিছোঁ, ইনচুলিনটো আপোনাৰ যিসকল ডায়েবেটিছৰ ৰোগী তেখেতসকলে লয় এইটো ইনচুলিনটো, আৰু সেই ইনচুলিনটো আপোনালোকৰ ইনভেণ্ট কৰিছিলে ফ্ৰেডৰিক বেণ্টিং আৰু J.J.R. মেকলয়ড। অ'কে, নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড ৰিম'ট কণ্ট্ৰল। আমাৰ যিটো ৰিম'ট কণ্ট্ৰল আজিকালি ইউজ কৰোঁ ন, টিভি ৰিম'ট হওক বা কিবা, তো সেই ৰিম'ট কণ্ট্ৰলটো কোনে উলিয়াইছিলে, কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে নিকোলা টেছলা। হু ইনভেণ্টেড কেমেৰা। আজিকালি কেমেৰা নহ'লে নহয়, আমি সকলোতে প্ৰতিটো ফটো আমি সাঁচি থ'ব বিচাৰোঁ, মেমৰিজবিলাক ন। তো সেই কেমেৰাটোকে কোনে ইনভেণ্ট কৰিছিলে? সেইটো ইনভেণ্টৰ নাম আছিলে আপোনাৰ ষ্টিভেন ছেশ্যন। তো ষ্টিভেন ছেশ্যনে কেমেৰা ইনভেণ্ট নকৰা হ'লে আজি আমি চেলফি ল'ব নোৱাৰিলোঁ হয়, বহুত দিগদাৰ হৈ গ'ল হয়তো ন। তো নেক্সট কুৱেশ্যন আকৌ, হু ইনভেণ্টেড WWW। মানে WWW ফুল ফৰ্ম হৈছে ৱৰ্ল্ড ৱাইড ৱেব। তো সেই যিখিনি আমি আজিকালি বিচাৰিবৰ কাৰণে ইণ্টাৰনেটত যিখিনি চাৰ্চ কৰোঁ, যিখিনি হেৰি কৰোঁ WWW দি পেলাই, তো সেই WWWটোকে কোনে উলিয়াইছিলে? তেখেতৰ নাম হৈছে টিম বাৰ্নাৰ্ছ-লী এণ্ড ৰবাৰ্ট গাইলিয়াও। তো দুজন ব্যক্তিয়ে কৰিছিলে WWW, ইয়াৰ ফুল ফৰ্মটো মনত ৰাখিব ৱৰ্ল্ড ৱাইড ৱেব, আৰু সেইটো আপোনাৰ ইনভেণ্ট কৰিছিলে টিম বাৰ্নাৰ্ছ-লী আৰু ৰবাৰ্ট গাইলিয়াও। নেক্সট কুৱেশ্যন,
হু ইনভেণ্টেড গুগল গুগল নহ'লে আজিকালি নচলে হয়নে কিবা এটা যদি নাজানো কি কৰোঁ চিধা গুগল কৰি দিওঁ তো সেই গুগলটো কোনে ইনভেণ্ট কৰিছে সেইটোও আমি গুগল কৰি গম পাম সেইটো হ'ল লেৰী পেজ এণ্ড ছেগি ব্ৰেইন তো নেক্সট কুৱেশ্যন স্মাৰ্টফোন নহ'লে আজিকালি আমি আমাৰ জীৱনটো ভাবিবই নোৱাৰা হৈ গৈছোঁ হয়নে তো সেই স্মাৰ্টফোনটো কোনে ইনভেণ্ট কৰিছে সেইটো আপোনাৰ প্ৰথমতে স্মাৰ্টফোনটো চাইমন নাম দিছিলে অ'কে তো সেইটো ইনভেণ্ট কৰিছে আপোনাৰ IBM এটা কোম্পানীৰ নাম হয় এটা হেৰি তো ইয়াতে এটা ডিফাৰেঞ্চিয়েট মনত ৰাখিব যদি স্মাৰ্টফোন কোনে ইনভেণ্ট কৰিছে বুলি ক'লে সেইটো IBM কিন্তু মোবাইল আৰু স্মাৰ্টফোন দুইটা ডিফাৰেণ্ট কাৰণ মোবাইলটো যিটো আগৰ দিনৰ আমাৰ এই নকিয়া হেণ্ডছেটবিলাক আছিলে হয়নে তো সেইখিনি মোবাইল আছিলে আৰু সেইটো ইনভেণ্ট কৰিছিলে আপোনাৰ মাৰ্টিন কপাৰ আৰু এৰিক টিগাৰষ্টেড তো কনফিউজ নকৰিব কিন্তু কিবা কাৰণত যদি আপোনালোকৰ স্মাৰ্টফোনৰ অপশ্যনত IBMটো নাথাকে তেতিয়াহ'লে এই দুজনৰ নাম থাকিলেও আমি এইটো শুদ্ধ উত্তৰত মানি লওঁ কাৰণ মোবাইলটো জাষ্ট ইন'ভেট কৰি পেলাই আপোনাৰ স্মাৰ্টফোনলৈ ৰূপ দিছে তো সেইকাৰণে এহেত দুজনৰ নামটো হয় কিন্তু যদি একেবাৰে শুদ্ধকৈ চাওঁ তেতিয়াহ'লে মোবাইল ফোন স্মাৰ্টফোনটো আপোনাৰ ইনভেণ্ট কৰিছে IBMে আৰু ইয়াতে কৈ থওঁ আপোনালোকক যে মোবাইল ফোনটো আপোনাৰ ইনভেণ্ট হৈছিলে যিটো স্মাৰ্টফোনটো আপোনাৰ ইনভেণ্ট হৈছিলে 1992 কিন্তু মাৰ্কেটত চেলৰ কাৰণে আহিছিলে আপোনাৰ 1994 তো কনফিউজ নকৰিব স্মাৰ্টফোনটো আপোনাৰ চেল কাৰণ মাৰ্কেটত লঞ্চ হৈছিলে 1994ত আৰু ইনভেণ্ট হৈছিলে 1992 আৰু মোবাইল ফোনটোৰ আপোনাৰ ইনভেণ্ট কৰা হৈছিলে এপ্ৰিল 3 মানে 3 এপ্ৰিল 1973 অ'কে আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট টপিক এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব প্ৰথমটো কোম্পানী যোনে মোবাইল ফোনটো লঞ্চ কৰিছিলে সেইটো হৈছে ফাৰ্ষ্ট কোম্পানী মটৰলা অ'কে মটৰলা আছিলে এইটো তো ইয়াতে এইকেইটা কুৱেশ্যনতে আমি আৰু কেইবাটাও কুৱেশ্যন গম পালোঁ তেনেকৈ প্ৰতিটোতে মই ৰিলেটেড টপিকবিলাক আপোনালোকক দি যাব চেষ্টা কৰিম তো মোবাইল ফোন ইনভেণ্ট কৰিছিলে আপোনাৰ মাৰ্টিন কপাৰ আৰু এৰিক টিগাৰষ্টেড আৰু মোবাইল ফোন ইনভেণ্ট হৈছিলে আপোনাৰ 3 এপ্ৰিল 1973 আৰু প্ৰথম কোম্পানীটো হৈছিলে আপোনাৰ মটৰলা হু ইনভেণ্টেড ইমেইল আজিকালি যে আমি মেইল কৰোঁ তো সেই ইমেইলটো কোনে ওলাইছিলে তো তেখেতৰ নাম হৈছে ৰে টমলিনছন এণ্ড শিবা আয়াদুৰাই একচুৱেলি একদম অৰিজিনেল যিটো হয় এইটো ৰে টমলিনছন কিন্তু শিবা আয়াদুৰায়ো ক্লেইম কৰিছিল যে তেখেতেও ইমেইলৰ তেখেতৰ নামটো সেইকাৰণে তেখেতকো ধৰা হয় তো হু ইনভেণ্টেড আৰ্টিফিচিয়েল হাৰ্ট এই যে যিখিনি হাৰ্টৰ পেচেণ্টবিলাক যাক যে পেচমেকাৰ বহায় তো সেই আৰ্টিফিচিয়েল হাৰ্টটো কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে আপোনাৰ পল উইনচাল হু ইনভেণ্টেড অপটিকেল ফাইবাৰবিলাক যে এই তাৰৰ মাজে মাজে আমাৰ কম্পিউটাৰত থাকে হয় নাই অপটিকেল ফাইবাৰ ভিতৰত যে একদম পাতল তাঁৰ সেইবিলাকক অপটিকেল ফাইবাৰ বুলি কোৱা হয় আৰু সেই অপটিকেল ফাইবাৰটো ইনভেণ্ট কৰিছিলে আপোনাৰ নৰেন্দ্ৰ সিং কপানী নেক্সট কুৱেশ্যন হু ইনভেণ্টেড এলজেব্ৰা মেথছত এলজেব্ৰাই আমাক বহুত জংক লগাইছে হয়নে তো সেই এলজেব্ৰাটো কোনোৱে ইনভেণ্ট কৰিছিলে সেইটো আমাৰ অসমৰ নহয় ইণ্ডিয়াৰ এজন ব্যক্তি আছিলে ইণ্ডিয়ান চাইণ্টিষ্ট তেখেতৰ নাম আছিলে আপোনাৰ ভাস্কৰা তো ইণ্ডিয়ান মেথমেটিচিয়ান ভাস্কৰা যোনে আপোনাৰ এলজেব্ৰাটো ইনভেণ্ট কৰিছিলে আৰু আমাক খুব ডিফিকাল্টত পেলাই দিছিল হয়নে বহুতৰতো এলজেব্ৰা দেখিলে জ্বৰে উঠি যায় যেনেকৈ মোৰ উঠে আহক নেক্সট কুৱেশ্যনলৈ যাওঁ হু ইনভেণ্টেড নৰ্থ পল আমি সকলোৱে জানো পৃথিৱীৰ যিটো একদম ওপৰৰ যিটো নৰ্থ পইণ্টটো এইটোক নৰ্থ পল বুলি কোৱা হয় আৰু সেই নৰ্থ পলটো ইনভেণ্ট কৰিছিলে আপোনাৰ ৰবাৰ্ট পিয়েৰি নেক্সট কুৱেশ্যন হু ইনভেণ্টেড পেপাৰ আমি যে লিখোঁ কাগজবিলাক তো সেই কাগজখন কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে আপোনাৰ চাই লুন নেক্সট কুৱেশ্যন হু ইনভেণ্টেড মজিলা গুগলৰ নিচিনা আৰু এটা চাৰ্চ ইঞ্জিন আছে যাৰ নাম হৈছে মজিলা আৰু মজিলা ইনভেণ্ট কৰিছিলে আপোনাৰ ডেভ হেয়াত এণ্ড ব্লেক ৰ'জ অ'কে হু ইনভেণ্টেড ষ্টেটিস্কোপ সকলোৱে জানে ডক্টৰে যে কাণত লগাই লৈ পেলাই আমাক যে চায় তো সেইটো হৈছে ষ্টেটিস্কোপ আৰু সেইটো ইনভেণ্ট কৰিছিলে আপোনাৰ ৰেন লেনেক অ'কে
নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড জেট ইঞ্জিন? ইয়াতে আপোনালোকক কৈ থওঁ যে জেট ইঞ্জিন আৰু ষ্টিম ইঞ্জিন দুইটা বহুতেই ডিফাৰেণ্ট হয় আৰু দুইটা ইনভেণ্ট কৰিছে দুজন বেলেগ বেলেগ ব্যক্তিয়ে। তো কনফিউজ নকৰিব, জেট ইঞ্জিনটো আপোনাক ইনভেণ্ট কৰিছে ফ্ৰেংক হুইটেল, আৰু যিটো আমাৰ ষ্টিম ইঞ্জিন প্ৰথম যিটো ভাপেৰে চলা ইঞ্জিন আছিলে ন, এই যে কয়লা দি পেলাই তাৰ ভাপটোৱে যিটো চলাইছিলে, সেই ইঞ্জিনটো আপোনাৰ ইনভেণ্ট কৰিছিলে জেমছ ৱেট। তো দুইটা বেলেগ বেলেগ, জেট ইঞ্জিন আৰু ষ্টিম ইঞ্জিন দুইটা ডিফাৰেণ্ট হয়, দুটা ইনভেণ্টৰ নামো ডিফাৰেণ্ট হয়। তো কনফিউজ নকৰিব। হু ইনভেণ্টেড ব্লাড গ্ৰুপ? তো সকলোৰে ব্লাড গ্ৰুপ ডিফাৰেণ্ট। ব্লাড গ্ৰুপ মানে জানে ন, আমি কওঁ যে মোৰ অ' পজিটিভ, বি পজিটিভ, এ বি পজিটিভ। তো সেই ব্লাড গ্ৰুপখিনি কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে কাৰ্ল লেণ্ডষ্টেইনাৰ। হু ইনভেণ্টেড ফাউণ্টেইন পেন? আমি যে লিখোঁ পেন, সেইটো পেনটোৱে প্ৰথম ইনভেণ্ট কোনে কৰিছিলে? তো পেনটো ইনভেণ্ট কৰাজনৰ নামটো হৈছে ৱাটাৰমেন। হু ইনভেণ্টেড মাইক্ৰ'চিপ অৰ ইণ্টাগ্ৰেটেড চাৰ্কিট? মাইক্ৰ'চিপ আৰু ইণ্টাগ্ৰেটেড চাৰ্কিটটো কোনে ইনভেণ্ট কৰিছিলে? তো তেখেতৰ নাম হৈছে ৰবাৰ্ট নইচ এণ্ড জেক কিলবি। আৰু ইয়াতে আপোনালোকক কৈ থওঁ যে এইটো যিটো প্ৰথম, আপোনালোকে হয়তো কম্পিউটাৰ যিটো আপোনাৰ চিপৰ তাত লিখা থাকে চাবচোন, চিপবিলাকত ইণ্টেল বুলি লিখা থাকে, ইণ্টেল। কেতিয়াবা এই দুটাৰ নামৰ ঠাইত আপোনাক ইণ্টেল বুলিও যদি দিয়ে তেতিয়াহ'লে শুদ্ধ উত্তৰটো হ'ব আপোনাৰ ইণ্টেল, কাৰণ ইণ্টেলটোৱে প্ৰথম কোম্পানী যিটো চিপৰ ইণ্টিগ্ৰেটেড চাৰ্কিটৰ হেৰি কৰিছিল, মানে ইনভেণ্টৰ বুলি ধৰা হয়। আৰু ব্যক্তিকেইজনৰ নাম হৈছে ৰবাৰ্ট নইচ আৰু জেক কিলবি। তো কিবা কাৰণত যদি অপশ্যনত এই দুটা নাম নাথাকে, আপোনাৰ ইণ্টেলো থাকে, আপোনালোকে ইণ্টেলটোত শুদ্ধ উত্তৰ দি আহিব পাৰিব, শুদ্ধ চিন কৰিব পাৰিব, টিক। অ'কে, নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড IP এড্ৰেছ? তো IP এড্ৰেছ আমি সকলোৱে জানো, আমি যে নেট ইউজ কৰোঁ, তো সেই প্ৰতিটোৰে আমাৰ পাৰ্টিকুলাৰ এজন মানুহৰ এটা পাৰ্টিকুলাৰ IP এড্ৰেছ থাকে, যাৰ দ্বাৰা আমাক ট্ৰেছ কৰিব পৰা যায় বা আমাক ধৰিব পাৰে যে এই মানুহটোৱে এই IP এড্ৰেছত কি কি বস্তু চাৰ্চ কৰা হৈছিল। তো প্ৰতিটো মানুহৰ এটা পাৰ্টিকুলাৰ IP এড্ৰেছ থাকে, প্ৰতিটো মোবাইল হওক, প্ৰতিটো আপোনাৰ কম্পিউটাৰ, লেপটপ যি আমি ইউজ কৰোঁ, য'ত নেট ইউজ কৰোঁ, তো আমাৰ প্ৰতিজনৰ এটা পাৰ্টিকুলাৰ IP এড্ৰেছ থাকে। আৰু সেই IP এড্ৰেছৰ থ্ৰুৱে যে চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টবিলাকে যে চাইবাৰ ক্ৰাইমবিলাক ধৰে, তো সেই IP এড্ৰেছৰ দ্বাৰাই ধৰা পৰা যায়। তো সেই IP এড্ৰেছটো প্ৰথম কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে ৰবাৰ্ট কান। অ'কে, হু ইনভেণ্ট জিঅ'মেট্ৰি? জিঅ'মেট্ৰিও খুব দিগদাৰ লগাই, হয়নে? তো জিঅ'মেট্ৰিটো আপোনাৰ ইনভেণ্ট কৰিছিলে ইউক্লিড। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড নিউক্লিয়াৰ ৰিয়েক্টৰ? নিউক্লিয়াৰ ৰিয়েক্টৰটো প্ৰথম কোনে ইনভেণ্ট কৰিছে? তেখেতৰ নাম হৈছে এনৰিকো ফাৰ্মি। নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড হেলিকপ্টাৰ? ইয়াতো এটা খুব মানুহে কনফিউজ কৰে, সেইকাৰণে মনত ৰাখিব, এৰোপ্লেন আৰু হেলিকপ্টাৰ দুইটাৰে ইনভেণ্টৰ বেলেগ আৰু দুইটা বেলেগ বেলেগ হয়। আমি বহুতে কি ভাবোঁ, হেলিকপ্টাৰৰ ইনভেণ্টৰো দ্য ৰাইট ব্ৰাদাৰ্ছ হয়, কিন্তু ভুল। হেলিকপ্টাৰ ইনভেণ্ট কৰাজনৰ নাম হৈছে ব্ৰুকে, আৰু যোনে এৰোপ্লেন ইনভেণ্ট কৰিছিলে তেখেত হৈছিলে দ্য ৰাইট ব্ৰাদাৰ্ছ। অ'কে, দুজন ককাই ভাই, অলিভাৰ ৰাইট এণ্ড গ্লিভাৰ ৰাইট, সেই দুজনে কৰিছিলে, আৰু তেখেতসকলক একেলগে দ্য ৰাইট ব্ৰাদাৰ্ছ বুলিও জনা হয়। তো হেলিকপ্টাৰ কিন্তু ৰাইট ব্ৰাদাৰ্ছে নহয়, হেলিকপ্টাৰ ইনভেণ্ট কৰিছিলে আপোনাৰ ব্ৰুকে। হু ইনভেণ্টেড বেটাৰী? বেটাৰী কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে এলেজান্দ্ৰ ভল্টা। হু ইনভেণ্টেড ডিজেল ইঞ্জিন? আমি যে আজিকালি ডিজেল ইঞ্জিন, পেট্ৰল ইঞ্জিন আছে, তো সেই প্ৰথম ডিজেল ইঞ্জিনটো কোনে ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে ৰুডল্ফ ডিজেল, আৰু তেখেতৰ ছাৰনেমতে পিছতে ডিজেল পৰা হৈছে, ডিজেল ইঞ্জিন। অ'কে, নেক্সট কুৱেশ্যন, হু ইনভেণ্টেড পেনিচিলিন? পেনিচিলিনটো কোনে ইনভেণ্ট কৰিছে? তো পেনিচিলিন ইনভেণ্ট কৰিছিলে আপোনাৰ আলেকজেণ্ডাৰ ফ্লেমিং। হু ইনভেণ্টেড কলেৰা এণ্ড প্লেগ ভেকচিন? কলেৰা আৰু প্লেগৰ যিটো ভেকচিন হয়, এইটো ইনভেণ্ট কৰিছে আপোনাৰ ভলডিমাৰ হেফকাইন। হু ইনভেণ্টেড এক্সৰে? আজিকালি যে আমি এক্সৰে কৰি পেলাই ক'ত কি ভাগিছে, আমাৰ হাৰ্ডি, আমাৰ বডিটো ভিতৰখিনি চাব পাৰোঁ, তো সেই এক্সৰে মেচিনটো কোনে এক্সৰেটো ইনভেণ্ট কৰিছিলে? তেখেতৰ নাম হৈছে উইলহেল্ম ৰংটেন। আৰু এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো বহুতকেইটা পৰীক্ষাত সোধে, তো এইটো একদমেই মনত ৰাখিব, এক্সৰে ইনভেণ্ট কৰিছে আপোনাৰ উইলহেল্ম ৰংটেন। নেক্সট কুৱেশ্যন, হু ডিস্কভাৰ্ড প্লানেট? আমাৰ যে গ্ৰহবিলাক আছে বুলি ব্ৰহ্মাণ্ডত, সেই প্ৰথম কোনে উলিয়াইছিলে? তেখেতৰ নাম হৈছে আপোনাৰ গেলিলিঅ' গেলিলি। হু ইনভেণ্টেড
ট্ৰান্সফৰ্মাৰ এণ্ড ইলেক্ট্ৰিক মটৰ ট্ৰান্সফৰ্মাৰ আৰু ইলেক্ট্ৰিক মটৰ ইনভেণ্ট কৰিছিলে আপোনাৰ মাইকেল ফাৰাডে হু ইনভেণ্টেড টেলিভিজন আমি যে চাওঁ টিভি আজিকালি তো টিভিটো প্ৰথমতে কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে জন লগি বেয়াৰ্ড আৰু টেলিভিজন প্ৰথম কোনটো বছৰত ইনভেণ্ট হৈছিলে টেলিভিজন ৱাজ ইনভেণ্টেড ইন 1926 অ'কে মনত ৰাখিব নেক্সট কুৱেশ্যন ইয়াতে কৈ দিওঁ কেতিয়াবা J.L. বেয়াৰ্ড বুলিও সুধিব পাৰে তো কনফিউজ নকৰিব যে নাই জন লগি বেয়াৰ্ডহে আছিলে টেলিভিজন তো J.L. বেয়াৰ্ড কোন হয় তো কেতিয়াবা শ্বৰ্টত বেছিভাগ J.L. বেয়াৰ্ড বুলিও সোধে নেক্সট কুৱেশ্যন হু ইনভেণ্টেড পেডেল বাইচাইকেল আমি যে বাইচাইকেল যে পেডেল মাৰি মাৰি যাওঁ তো সেইটো কোনে আপোনাৰ ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে পেট্ৰিক মেকমিলান অ'কে নেক্সট কুৱেশ্যন হু ইনভেণ্টেড ষ্টিম ইঞ্জিন মই অলপ আগতেই কৈছিলোঁ যে ষ্টিম ইঞ্জিন আৰু জেট ইঞ্জিন দুটা ডিফাৰেণ্ট হয় তো ষ্টিম ইঞ্জিনটো আমাৰ ইনভেণ্ট কৰিছিলে জেমছ ৱাট হু ইনভেণ্টেড কম্পিউটাৰ কোনে ইনভেণ্ট কৰিছে কম্পিউটাৰটো ইনভেণ্ট কৰিছে আপোনাৰ চাৰ্লছ বেবেজ নেক্সট কুৱেশ্যন হু ইনভেণ্টেড ভাইটামিন আমাৰ যে গাত এইবোৰ ভিটামিন এ ভিটামিন বি লাগে তো সেই ভিটামিনটো কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে কাশ্মীৰ ফাংক অ'কে হু ইনভেণ্টেড অট'মোবাইলটো কোনে ইনভেণ্ট কৰিছিলে ফাৰ্ডিনাণ্ড বাৰ্বেজ নেক্সট কুৱেশ্যন হু ডিস্কভাৰ্ড HIV নামৰ বেমাৰটো প্ৰথমতে কোনে ইনভেণ্ট কৰিছিলে মানে কোনে ডিস্কভাৰ কৰিছিলে ইনভেণ্টটো কৰিব নোৱাৰে কাৰণ সেই বস্তুটো আছেই অলৰেডি হয় নে তেখেতে অকল পোহৰলৈ আনিছিলে তো তেখেতৰ নাম হৈছে লাক মণ্টেগনিয়াৰ নেক্সট কুৱেশ্যন হু ইনভেণ্টেড হেপাটাইটিছ বি ভেকচিন হেপাটাইটিছ বি যিটো ভেকচিন হয় হেপাটাইটিছ বি ভেকচিনটো কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে পাব্লো টি ভেলেঞ্জুলা আৰু যোনে হেপাটাইটিছ বি ভাইৰাছটো যোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে আপোনাৰ বাৰুচ ব্লাণ্ডাৰ অ'কে বাৰুচ ব্লাণ্ডাৰ নেক্সট কুৱেশ্যন এইটো ভেকচিনটো হ'ল পাব্লো টি ভেলেঞ্জুলা আৰু হেপাটাইটিছ বি ভাইৰাছটো ইনভেণ্ট কৰিছিলে বাৰুচ ব্লাণ্ডাৰ হু ইনভেণ্টেড ক্ৰিস্কোগ্ৰাফ কোনে ইনভেণ্ট কৰিছিলে তেখেত হৈছে এজন ইণ্ডিয়ান চাইণ্টিষ্ট আছিলে আৰু তেখেতৰ নাম হৈছে জগদীশ চন্দ্ৰ বোস হু ডিস্কভাৰ্ড গ্ৰেভিটি কোনে ডিস্কভাৰ্ড কৰিছিলে যিটো কি বুলি কয় ঋতু আকৰ্ষণ যিটো পৃথিৱীত ওপৰৰ বস্তুটো ওপৰৰ পৰা পৰিলে ওপৰলৈ উৰি নাযায় তললৈ নামি আহে তো সেইটো সেই বস্তুটো কোনে ইনভেণ্ট কৰিছিলে আমি সকলোৱে জানো ছাৰ আইজাক নিউটন আৰু আজি শেষ দুটা প্ৰশ্ন হৈছে হু ইনভেণ্টেড ফাৰ্ষ্ট মডাৰ্ণ কাৰ আমি যে আজিকালি গাড়ী চাৰিচকীয়ালৈ গ'লোঁ তো সেই প্ৰথম মডাৰ্ণ কাৰখন কোনে ইনভেণ্ট কৰিছিলে তেখেতৰ নাম হৈছে কাৰ্ল বেঞ্চ হু ইনভেণ্টেড এপল কম্পিউটাৰ যে এপলৰ কম্পিউটাৰ এপলৰ ফোন আইফোন তো সেই এপল কম্পিউটাৰটো প্ৰথম কোনে ইনভেণ্ট কৰিছিলে এপল কম্পিউটাৰটো ইনভেণ্ট কৰাজনৰ নাম আছে তিনিগৰাকী আছিলে ষ্টিভ জজৰ নাম সকলোৱে শুনিছে হয়তো বাকী দুজনৰ শুনা নাই ষ্টিভ ৱজনিয়াক আৰু এজনৰ নাম লাহিকজনৰ নাম ৰনাল্ড ৱেইন অ'কে তো আজিৰ ভিডিঅ'টো ইমানেই বাকীখিনি মই আৰু দিব চেষ্টা কৰিম ইনভেনশ্যন আৰু ডিস্কভাৰী কাৰণ ইনভেনশ্যন আৰু ডিস্কভাৰী কুৱেশ্যন সকলো ধৰণৰ কম্পিটিটিভ এক্সামত থাকে তো আজিৰ প্ৰশ্নটো হৈছে হু ইনভেণ্টেড ফেচবুক সকলো একাউণ্ট হয়তো সকলোৰে আছে তো সেই ফেচবুক যে আমি চলাওঁ আমি পুৰণা বন্ধু বান্ধৱক বিচাৰি পাওঁ তো সেই ফেচবুকটো কোনে একচুৱেলি ইনভেণ্ট কৰিছে তো সেইটো আপোনালোক সকলোৱে মোক কমেণ্ট বক্সত জনাব আৰু ইয়াৰ পিছত প্ৰতিটো ভিডিঅ'জবিলাক মই এতিয়াৰ পৰীক্ষাৰ কাৰণে যিমান পাৰোঁ সিমান সোনকালে ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু প্ৰতিটো ভিডিঅ' আপোনালোকে সোনকালে পাবৰ কাৰণে কৰিব কি লাগিব হয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব যাতে পৰীক্ষা ৰিলেটেড ভিডিঅ'ছৰ লগতে নতুন এডভাৰটাইজমেণ্টবিলাকো জানিবৰ কাৰণে আপুনি আমাৰ চেনেল গভৰ্ণমেণ্ট জবটো ছাবস্ক্ৰাইব কৰি থ'ব তো আজিৰ এই ভিডিঅ'টো ইমানতে নেক্সট আকৌ লগ পাম আপোনালোকৰ প্ৰিপাৰেশ্যনৰ কাৰণে অল দ্য বেষ্ট